আজি উভতি যাব লাগিব ঘৰলে। আৰু এয়া আমি ৰাতিপুৱাই ওলাই আহিলো এখন টুকটুক লৈ। আৰু এইডোখৰ চৌ সজাই টাউন, একদম ৰাতিপুৱা পৰিৱেশ। আৰু এইডোখৰ হৈছে হোজাইৰ যিটো বজাৰ আমি দেখাইছিলো। আৰু এতিয়া আহি পাইছো হোজাই ষ্টেচন। যিহেতু মোৰ একদম গাটো বেয়া, মোৰ মাতটো আপোনালোকে গম পাবই, মাতটো অলপ বহি আছে। আৰু এতিয়া ষ্টেচন পালোহি, ট্ৰেইনটো অলপ লেট আছিলে, সেইবাবে মই গ'লো এখন ওচৰতে কফি দুকাপ লওঁ আৰু এয়া চিপছটো লৈ লৈছোঁ। ভাবিছোঁ যে ট্ৰেইনত ধুনীয়াকৈ বহি খাম আৰু, তেতিয়া কফি খাই লওঁ। আৰু এইখিনিতে আহি পালেহি আমাৰ ট্ৰেইনটো, যিটো ট্ৰেইনত আমি যাম। আৰু সোমাই দেখিলোঁ এই অৱস্থা চাওক, একদম বহিবলৈ ছিট নাই, যেনেই তেনে আৰু ঘূৰি আৰু মই বহি লৈছোঁ। আৰু অলপ পাছত পালোগৈ বহিবলৈ, তেতিয়াহে আমি এয়া খাই লৈছোঁ পুৰি চব্জি। ৰাতিপুৱাই অহা, ইমান খোৱা নহয়গৈ, নোৱাৰোঁ। আৰু এই খুৰাজনক চাওকচোন, ইয়াত ধুনীয়াকে মানে কথাবোৰ কৈ কৈ বেছি আছিলে বস্তুবোৰ, ঘূৰিয়ে ৰুমাল চুমাল ল'লে আৰু। আৰু এইখিনি মানে মই ভিডিঅ'টো আপলোড কৰিবই পৰা নাছিলোঁ, ভইচ অভাৰ কৰিব একদমেই নোৱাৰিছিলোঁ, কাৰণ গা একদম বেয়া। তো আপোনালোকে মাত শুনি গম পাবই। আৰু নাহৰকটীয়া পালোহি এতিয়া, নাহৰকটীয়া পাওঁ মানে পুৰা আন্ধাৰ হৈ গ'ল আৰু ট্ৰেইনটো লেটো আছিলে। তো এয়া মাহঁত নিবলৈ আহিলে আৰু এতিয়া আমি ঘৰলৈ যাম। আৰু ঠাণ্ডাও লাগিছে পুৰা, মই লৈ লৈছোঁ এয়া কাপোৰ, মূৰত একদম মেৰিয়াই লৈছোঁ। আৰু আজি মিনি ব্লগটোত ইমানেই, কেনেকুৱা পালে সকলোৱে জনাব। আৰু আগৰ মোৰ ভিডিঅ'বোৰ সকলোৱে চাব দেই। আজিলৈ ইমানেই, আকৌ লগ পাম সকলোকে, টাটা বাই বাই।